ইস্যু নোহোৱা হৈছে নেকি বিৰোধীৰ? এইবাৰ মুখ্যমন্ত্ৰীৰ চুলিৰ ষ্টাইলক লৈ সাংবাদিকক সম্বোধন কৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। মুখ্যমন্ত্ৰীয়ে কিয় দিছে নতুন হেয়াৰ ষ্টাইল? তীৰ্যক ভাষাৰে ক'লে ভূপেন বৰাই, আমাৰ মুখ্যমন্ত্ৰী আজি কেইদিনমান আগতে আমি দেখিছোঁ চুলি ডিজাইনো বদলাইছে, আপোনালোকে দেখিছে। দেখিবলৈতো মুখ্যমন্ত্ৰী বেয়া নহয়, ঈশ্বৰে তেওঁক ধুনীয়া চেহেৰা এটা দিছে। তাৰপাছতো বাৰে বাৰে চেহেৰা বদলাবৰ কাৰণে আগতে কংগ্ৰেছত থাকোঁতে মোচ আছিলে, বিজেপিত গৈ মোচখিনি কাটি দিলে। আজি দুদিনমানৰ পৰা দেখিছোঁ চুলিৰ ডিজাইন বদলালে। তেওঁ এইটো বিজেপিৰ এটা নিয়ম, কাপোৰ বা দামী পিন্ধিব লাগিব। মোদী ডাঙৰীয়াই 10 লাখ টকীয়া ছুট পিন্ধে, দিনটোত 3টা কোট বদলায়। এতিয়া আমাৰ মুখ্যমন্ত্ৰীয়ে প্ৰেক্টিচ কৰি আছে। ৰাজ্যত আছে অলেখ ৰাজনৈতিক ইছ্যু, মূল্যবৃদ্ধি, বান, নিবনুৱাকে ধৰি বিভিন্ন জ্বলন্ত সমস্যাই দৈনিক গ্ৰাস কৰি আনিছে অসমখনক। তাৰ পাছতো মুখ্যমন্ত্ৰীৰ হেয়াৰ ষ্টাইলৰ অৱতাৰণা কৰি হাঁহিৰ খোৰাক যোগালে ভূপেন বৰাই। মৰাণৰ পৰা ঋক্ষেশ্বৰ বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।